হৰি নামৰহে বৈকুণ্ঠ প্ৰকাশে প্ৰেম অমৃত ৰণদী শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলে বহে ব্ৰহ্মাণ্ডক ফেদি ভক্তি ৰসত বুৰ গৈছে নাহৰ কটিয়া দ্বিতীয় বৈকুণ্ঠ পুৰীলৈ পৰিণত ৰাঙলী পথাৰ লাখ লাখ ভক্তৰ সমাগম ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনৰ দ্বিতীয় দিন লক্ষ লক্ষ ভকত বৈষ্ণৱেৰে মুখৰিত অধিৱেশনস্থলী চৌদিশে কেৱল হৰিনামৰ ধ্বনি পুৱাতে পাত প্ৰসংগ আৰু নাম প্ৰসংগৰে আৰম্ভণি হয় দ্বিতীয় দিনৰ কাৰ্যসূচী ইয়াৰ পিছতে অনুষ্ঠিত হয় সাহিত্য শাখা সমিতিৰ অধিৱেশন দ্বিতীয় দিনত মুখ্য অতিথি হিচাপে উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল এই পবিত্ৰ স্থানৰ পৰা সমূহ ৰাইজক প্ৰণিপাত জনাইছোঁ আৰু আজি যিহেতু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দ্বিতীয়টো দিনত দেখিবলৈ পোৱা গৈছে আজি যথেষ্ট লোকৰ যথেষ্ট ভকত বৈষ্ণৱৰ ইয়াত আগমন ঘটিছে কালিৰ দিনটোত যিহেতু প্ৰথমটো দিন আছিল প্ৰথমটো দিনত যদিও ভকত বৈষ্ণৱ কিছু সীমিত আছিল কিন্তু আজি পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে যথেষ্ট ভকত বৈষ্ণৱৰ ইয়াত লানি নিচিঙা ভিৰ হোৱা পৰিলক্ষিত হৈছে এনেদৰেই এতিয়া হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে নাহৰ কটিয়া ভকত বৈষ্ণৱৰ মুখত শুনা গৈছে কেৱল হৰিনামৰ বাণী